নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম যে অবতল দাপোনৰ ক্ষেত্ৰত ৰশ্মি চিত্ৰসমূহ কেনেকৈ অংকন কৰে। তাৰে 1 নম্বৰ পইণ্টত আছিলে লক্ষ্যবস্তুৰ স্থান অসীমত। লক্ষ্যবস্তুৰ স্থান অসীমত হলে আমি অবতল দাপোনৰ ক্ষেত্ৰত ৰশ্মি চিত্ৰ কেনেকৈ আঁকিম। প্ৰথমতে তোমালোকে কি কৰিবা, কম্পাছ পেন্সিল স্কেল লৈ ল'বা। কম্পাছৰ সহায়ত তোমালোকে দাপোনখন আঁকিবা। ভাঁজ কেন্দ্ৰটো দেখিবাই নহয় তোমালোকে, এইটো ভাঁজ কেন্দ্ৰৰ চিনটো দি থবা, নহ'লে কাগজখিলাত পইণ্টটো হেৰাইও যাব পাৰে। দাপোনখন আঁকিলা, ভাঁজ কেন্দ্ৰ এইটো আছিলে কাৰণ কম্পাছে আঁকিবাতো। ভাঁজ কেন্দ্ৰৰ মাজেদি তোমালোকে মুখ্য অক্ষৰডাল টানি দিবা, য'ত খুন্দা মাৰিব তাৰ নাম হ'ব পি। চি আৰু পিৰ ঠিক সোঁমাজত তোমালোকে এফ পইণ্টটো লৈ ল'বা। এতিয়া কৈছে যে লক্ষ্যবস্তুৰ স্থান অসীমত, তাৰমানে লক্ষ্যবস্তুটোৰ অসীমৰ পৰা পোহৰ, লক্ষ্যবস্তুৰ পৰা অসীমৰ পৰা পোহৰ আহি আছে, গতিকে সেইকাৰণে মই ডটেড লাইনেৰে আমি বুজোৱা হ'ব। তাৰপিছত পোহৰটো আহি পেলাই ক'ত খুন্দা মাৰিবহি, দাপোনত খুন্দা মাৰিবহি। 1 নম্বৰ সূত্ৰ যে মুখ্য অক্ষৰ সমান্তৰালকৈ আহিলে ৰশ্মিবোৰ কেনি পাৰ হৈ যাব, প্ৰতিফলনৰ পিছত ফোকাছেদি পাৰ হৈ যাব। হ'লনে বাৰু? আকৌ এইফালেও যদি পোহৰ ৰশ্মি আহে প্ৰতিফলনৰ পিছত, আপতিত ৰশ্মিৰ মুখ্য অক্ষৰ সমান্তৰালকৈ আহিছে, প্ৰতিফলনৰ পিছত কেনি পাৰ হৈ যাব, ফোকাছেদি পাৰ হৈ যাব। গতিকে এই দুয়োডাল প্ৰতিফলিত ৰশ্মিয়ে ক'ত মিট কৰিছে, ক'ত জইন হৈছে, ফোকাছত জইন হৈছে। গতিকে এইটো ইমেজটো হ'ব, প্ৰতিবিম্বটো হ'ব বিন্দু আকাৰৰ। দেখিছা, পইণ্ট ইমেজ এটা, একদম সৰু ইমেজ এটা গঠন হ'ব, বিন্দু আকাৰ বুলিয়ে আমি ক'ব পাৰোঁ, একদম সৰু। গতিকে এই ৰশ্মি চিত্ৰটোত তোমাৰ লক্ষ্যবস্তুৰ স্থান ক'ত, অসীমত। প্ৰতিবিম্বৰ স্থান ক'ত হ'ব, ফোকাছত। হয়নে বাৰু? প্ৰতিবিম্বৰ আকাৰ কি হ'ব, বিন্দু আকাৰৰ। আৰু প্ৰতিবিম্বৰ প্ৰকৃতিটো সৎ আৰু ওলোটা। অবতল দাপোনত প্ৰতিবিম্বৰ প্ৰকৃতিবোৰ সৎ আৰু ওলোটাই হয়। যদি কোনোবাই সোধে তেতিয়া বিন্দুটো কেনেকৈ সৎ আৰু ওলোটা হ'ব, বিন্দু নামটোহে লোৱা হৈছে, অকণমানকে হ'লেও ইমেজ এটা ফৰ্ম হ'ব, আৰু সেইটো ইমেজটো তুমি তলফালে মুখ কৰিয়ে গঠন হ'ব। একদম সৰু ইমেজ এটা ফৰ্ম হ'ব, যিটো আমি বিন্দু আকাৰ বুলি ক'ব পাৰোঁ। এইটো হৈছে 1 নম্বৰটো। 2 নম্বৰতে যদিহে লক্ষ্যবস্তুৰ স্থান চিৰ পৰা বাহিৰলৈ হয়, চিৰ বাহিৰত যদি হয়, তেতিয়াহ'লে কি হ'ব, দাপোনখন আঁকিলো, এনেকৈ দি ল'বা ভালকৈ তোমালোকে। ভাঁজ কেন্দ্ৰটো তোমালোকে চিন আঁকি থবা, ভাঁজ কেন্দ্ৰৰ মাজেদি মুখ্য অক্ষৰ দি আঁকি দিবা। এইটো মেৰু আৰু ভাঁজ কেন্দ্ৰৰ ঠিক সোঁমাজত ফোকাছ বিন্দু আহিব। চিৰ বাহিৰ বুলি কৈছে, চিৰ বাহিৰ মানে এইটো এখন দাপোনৰ পৰা এইফালে আহি থাকোঁতে চিৰ বাহিৰ বুলি এই চাইডটো পৰিব। চিৰ বাহিৰত ক'ৰবাত আমাৰ লক্ষ্যবস্তুটো আছে, ধৰি ল'লো এইটোৱে আমাৰ লক্ষ্যবস্তুটো, এ বিটো হৈছে আমাৰ লক্ষ্যবস্তুটো। লক্ষ্যবস্তুৰ পৰা পোহৰ যেতিয়া ইয়াত পৰিব, প্ৰতিবিম্বটো ক'ত গঠন হ'ব। প্ৰথম সূত্ৰ যদি মই এপ্লাই কৰোঁ যে মুখ্য অক্ষৰ সমান্তৰালকৈ যোৱা ৰশ্মিডাল পঠিয়াই দিলোঁ দাপোনত, প্ৰতিফলনৰ পিছত কেনি পাৰ হৈ আহিব, ফোকাছেদি পাৰ হৈ আহিব। হ'ল। 2 নম্বৰ সূত্ৰটো এপ্লাই কৰিব পাৰোঁ, নতুবা 3 নম্বৰ সূত্ৰটো যদি মই এপ্লাই কৰোঁ। 3 নম্বৰ সূত্ৰ কি আছিলে, যদিহে পোহৰ ৰশ্মিডাল ভাঁজ কেন্দ্ৰৰ মাজেদি দাপোনত আপতিত হয়, সি খুন্দা মৰাৰ পিছত কেনি পাৰ হৈ আহিব, দাপোনৰ ভাঁজ কেন্দ্ৰৰ মাজেদিয়ে পুনৰ ঘূৰি আহিব। এতিয়া চোৱা, এই প্ৰতিফলিত ৰশ্মিডালে আকৌ এই প্ৰতিফলিত ৰশ্মিডালে ক'ত খুন্দা মাৰিছে, এই পইণ্টত মিট কৰিছে নাই। গতিকে প্ৰতিবিম্বটো এনেকৈ মুখ্য অক্ষৰ তলফালে ওলোটাকে গঠন হ'ব। যিহেতু এ বি আছিলে, মই এইটোক নাম দিব পাৰোঁ বি ডেছ এ ডেছ। বুজি পালা? গতিকে মন কৰা, লক্ষ্যবস্তুটোৰ অৱস্থান ক'ত আছিলে, চিৰ বাহিৰত, আৰু লক্ষ্যবস্তুটোৰ প্ৰতিবিম্ব ক'ত গঠন হৈছে, এফ আৰু চিৰ মাজত। সোঁমাজ বুলি নহয়, এফ আৰু চিৰ মাজত। আৰু প্ৰতিবিম্বটো এই লক্ষ্যবস্তুতকৈ সৰু হ'ব। মোৰ ইয়াত স্কেল আৰু কম্পাছ লোৱা নাই কাৰণে অকণমান চাইজটো সমান লাগিছে। তোমালোকে যেতিয়া পাৰফেক্টলি স্কেল আৰু কম্পাছ ইউজ কৰিবা, তোমালোকৰ এই প্ৰতিবিম্বটো সৰু হৈ যাব। গতিকে প্ৰতিবিম্বৰ আকাৰটো সৰু, আৰু প্ৰকৃতি কি হ'ব, মুখ্য অক্ষৰ তলফালে যিহেতু প্ৰতিবিম্ব গঠন হৈছে, তাৰ প্ৰতিবিম্বটো কি হ'ব, প্ৰকৃতি সৎ আৰু ওলোটা। এইটো হৈছে 2 নম্বৰটো, মই 1 নম্বৰ লিখি থৈ দিছিলোঁ। এতিয়া আহিল 3 নম্বৰলৈ।
3 নম্বৰ ৰশ্মি চিত্ৰটো আঁকিম যদিহে মই লক্ষ্য বস্তুটো C আৰু F ৰ মাজত আছে বুলি ভাবো যদি লক্ষ্য বস্তু স্থান C আৰু F ৰ মাজত হয় লক্ষ্য বস্তু স্থান যদি C আৰু F ৰ মাজত হয় তেতিয়া হলে আমি যেটো ভাঁজ কেন্দ্ৰ লম তাৰ P C আৰু P ঠিক মাজত ফোকাসটো ললো এবাৰ কত কৈছে লক্ষ্য বস্তু স্থান C আৰু F ৰ মাজত বুলিলে সোমাজ বুলি নহয় আৰু এই C আৰু F ৰ পৰা কোবাত থাকিলে হ'ল খালি হিয়নটা ভিতৰত থাকিব লাগিব ওকে এটো হৈ গল আমাৰ লক্ষ্য বস্তু এ বি ফাৰ্স্ট ৰুলটো এপ্লাই কৰো মুখ্য অক্ষৰ সমান্তৰালকে কৈছে প্ৰতিফলনৰ পিছত ফোকাস আদি পাৰ হৈ আহিব হৈ গল তাৰ পিছত আমি আৰু এবাৰ ৰুল এপ্লাই কৰিব পাৰো কিতাপত থকাটো মই ৰুল এপ্লাই নকৰি বেলেগ এটা ৰুল এপ্লাই কৰি দেখুৱাইছো তোমালোকক দেখাব বিচাৰিছো যে তেনেকেও আঁকিব পাৰি এতিয়া চোৱা এই লক্ষ্য বস্তুটোৰ পৰা সকলো দিশত পোহৰ ওলাইছে তাৰে এডাল ৰশ্মি মই এডাল ললো এতিয়া এনেকুৱা এডাল ৰশ্মি লওঁ যিডাল একদম এই চোৱা ভাঁজ কেন্দ্ৰ পুনে পুনে ইয়াৰ পৰা ওলাই তাত গৈ খুন্দা মাৰিছে কি কৰিছে ইয়াৰ পৰা ওলাইছে তালে কিন্তু কাৰ পুনে পুনে ওলাইছে ভাঁজ কেন্দ্ৰ পুনে পুনে ওলাইছে তো গতিকে খুন্দা মৰাৰ পিছত কি কৰিব এই ভাঁজ কেন্দ্ৰ পুনে পুনে তাত আপতিত হোৱাৰ কাৰণে একেটা ৰাস্তাইদি কি ঘূৰি গুচি আহিব বুজি পালা না পোহৰটো ইয়াৰ পৰা ওলাইছে কিন্তু ভাঁজ কেন্দ্ৰ পুনে পুনে ওলাইছে তো সেইকাৰণে ইয়াৰ পৰা ওলাই গৈ তাত আপতিত হ'ব আপতিত হোৱাৰ পিছত প্ৰতিফলিত হোৱাৰ পিছত একেটা ৰাস্তাইদি ঘূৰি গুচি আহিব এতিয়া মন কৰা এই প্ৰতিফলিত ৰশ্মিডালে আৰু এই প্ৰতিফলিত ৰশ্মিডালে ইয়াত খুন্দা মাৰিছে গতিকে এই ঠাইতে আমাৰ প্ৰতিবিম্বটো গঠন হ'ব বি ড্যাশ এ ড্যাশ মন কৰিছা লক্ষ্য বস্তুতকৈ প্ৰতিবিম্বটো ডাঙৰ কিন্তু কি হ'ব মুখ্য অক্ষৰ তলফালে মূৰ কৰি গঠন হৈছে গতিকে প্ৰতিবিম্বৰ প্ৰকৃতি হ'ব সৎ আৰু ওলোটা আৰু প্ৰতিবিম্বৰ স্থান ক'ত সি বাহিৰত লক্ষ্য বস্তু স্থান সি আৰু এফৰ মাজত হলে প্ৰতিবিম্বৰ স্থান হ'ব সি বাহিৰত নেক্সট 3 নম্বৰ 4 নম্বৰ ৰশ্মি চিত্ৰটো লক্ষ্য বস্তু স্থান যদি তোমাৰ এফত হয় এফত যদি হয় লক্ষ্য বস্তু স্থান এখন হৈছে অবতল দাপন ভাঁজ কেন্দ্ৰ ধৰিলো এটো আমাৰ পি এটো আমাৰ এফ ফোকাস কোন আছে লক্ষ্য বস্তুটো ফোকাসটোতে আছে লক্ষ্য বস্তু ফোকাসত আছে এতিয়া প্ৰথম ৰুলটো মুখ্য অক্ষৰ সমান্তৰালকে গৈছে প্ৰতিফলিত হোৱাৰ পিছত কিনি গুচি আহিব ফোকাসেদি গুচি আহিব হলে তাৰ পিছৰটো 3 নম্বৰ ৰুলটো এপ্লাই কৰিম ভাঁজ কেন্দ্ৰ পুনে পুনে যদি ইয়াত আপতিত হয় একেটা ৰাস্তাইদি কি কৰিব ঘূৰি আহিলে কিনি আহিব ভাঁজ কেন্দ্ৰদি গুচি আহিব গতিকে প্ৰতিবিম্বটো ক'ত গঠন হ'বগে অসীমত গঠন হ'ব এটা বহুত বৃহৎ প্ৰতিবিম্ব গঠন হ'ব গতিকে কি হৈছে লক্ষ্য বস্তু স্থান ক'ত এফত কোনটো ৰুল এপ্লাই কৰিলো ফাৰ্স্ট ৰুল এপ্লাই কৰিলো মুখ্য অক্ষৰ সমান্তৰাল কি গ'ল প্ৰতিফলনৰ পিছত ফোকাসেদি গুচি আহিলে থাৰ্ড ৰুল এপ্লাই কৰিছো ভাঁজ কেন্দ্ৰ পুনে পুনে যদি তাত আপতিত হৈছে কি হ'ব একেটা ৰাস্তাইদি ঘূৰি আহিব ভাঁজ কেন্দ্ৰদি গুচি আহিব গতিকে প্ৰতিবিম্বটো ক'ত গঠন হ'বগে অসীমত গঠন হ'ব প্ৰতিবিম্বৰ প্ৰকৃতি সৎ আৰু ওলোটাই হ'ব কাৰণ দেখিছা মুখ্য অক্ষৰ তলফালেহে আহিছে দুটা প্ৰতিফলিত ৰশ্মি সো সৎ আৰু ওলোটা আৰু প্ৰতিবিম্বৰ আকাৰটো বিবৰ্ধিত বুলি কোৱা হয় প্ৰতিবিম্বৰ আকাৰটো লক্ষ্য বস্তুতকৈ ডাঙৰ এইটো ভিডিও আৰু ইমানখিনি আলোচনা কৰিলো যথেষ্ট দীঘল হৈছে ভিডিওটো নেক্সট ভিডিওত আমি ইয়াৰ পাছৰখিনি আলোচনা কৰিম ধন্যবাদ